আজি চাপৰ হাই ছেকেণ্ডেৰী মোক বহুত দিনৰ পৰা মাতি আছিল, কিন্তু মই অসুখ হোৱাৰ কাৰণে মই আহিব পৰা নাই। তেওঁলোকে এটা সম্বৰ্ধনা মোক দিবৰ কাৰণে মাতি আছিল। কেনেকুৱা লাগিল? খুব ভাল লাগিল, মৰম যে কৰি আছে এতিয়াও মানুহে, এইটোৱে ভাল লাগে। এই কথাই ল'ৰা ছোৱালীক ক'লোঁ, ভাল কাম কৰা, ভাল নিয়ত ৰাখা, ভাল ফল পাবা, ওপৰৱালা দেখেতো। মানুহ হিচাপত ল'ৰা ছোৱালীকেইটো নৈতিক শিক্ষা দিলোঁ, মানুহ সচৰিত্ৰ হ'ব লাগে, সৎ হ'ব লাগে, কৰ্মঠ হ'ব লাগে, তেতিয়া দুনিয়াত কোনো কাম আধৰা হৈ নাথাকে আৰু কেতিয়াও আনচাকচেছ নহয় মানুহ। এইখিনি মেছেজ দিবৰ কাৰণে মই আজি আহি এইটো কথা মানুহক মাতিলে যাম আৰু, যিমান দূৰ পাৰোঁ, যিমান দূৰ পাৰোঁ সামাজিক কামত যেতিয়া মাতে মানুহে, এতিয়াও যাই আছোঁ, বেমাৰ হ'লেও তাই গৈ আছোঁ, মানে ইমান আগৰ নিচিনা এক্টিভ কৰিব পৰা নাই, শৰীৰ যিমান খোলে আৰু কৰি থাকিম। মানে আমি আমাৰ প্ৰাক্তন বিধায়ক ডক্টৰ অশোক কুমাৰ সিংহ ডাঙৰীয়া ইতিমধ্যে এটা নামজ্বলা ইউনিভাৰ্চিটিৰ পৰা অনাৰী ডক্টৰেট ডিগ্ৰী তেওঁলোকে প্ৰদান কৰিছে ছ'চিয়েল ছাৰ্ভিচ দিয়া হিচাপে, আৰু লগতে তেওঁ বৰ্তমান আমাৰ অসম চৰকাৰৰ মাৰ্কেটিং কৰ্পৰেশ্যনৰ অধ্যক্ষ হয়। যিহেতু আমাৰ স্থানীয় ব্যক্তি আৰু সি প্ৰাক্তন মানে বিধায়ক আছিল, আৰু এইখন বিদ্যালয়ৰ প্ৰতি তেওঁৰ খুব আগৰ পৰা এটা সুনজৰ আছিল, তো আমি তেখেতক এই সুযোগত আনি মাতি আনি আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ সুস্বাস্থ্য আৰু ভৱিষ্যত উত্তৰোত্তৰ কামনা কৰিছোঁ। ডক্টৰ টিভি লাভৰ কাৰণে আমি এটা অভিনন্দন পত্ৰও দিছোঁ, কিছু আৰু কিছু সন্মান আমি যাচিছোঁ, আৰু বিশেষকৈ এই অনুষ্ঠানৰ প্ৰতি তেওঁৰ এটা নুশু নজৰ আছে যাতে অনুষ্ঠানটো ভৱিষ্যতে উন্নত কৰিব পাৰে, তাৰ কাৰণেও আমি তেখেতক এটা স্মাৰক পত্ৰ স্বৰ্গীয় ডালিমৰ মেজি ডাঙৰীয়াৰ নামত আমি উৎসৰ্গ কৰিছোঁ। মই নিজেই নাজানিছিলোঁ, মই আজিও উপলব্ধি কৰিব পৰা নাই, মোক যিটো অনাৰী ডক্টৰেট ডিগ্ৰী দিলে মই তাৰ যোগ্য আছিলোঁ কি নাছিলোঁ। মই কেতিয়া মোৰ ল'ৰাক ক'লোঁ, তেওঁলোকে চালে না দেউতা এইটোতো ঠিকেই আছে, ফেক নহয়। আপোনালোকৰ স্কুল তৰফৰ পৰা যি সম্বৰ্ধনা আগবঢ়ালে মই সহজে গ্ৰহণ কৰিলোঁ। Thank you.